Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Lia Agarbatti. Shaktishali aru Husto Shoriror Babe Ayurin Nutrigrain. TVS Apache RTR. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ফেশ্বন ডিজাইনাৰ অংকিতা চৌধুৰী মহন্ত আৰু ফেশ্বন ৰিলেটেড টিপস নতুবা তেওঁ ডিজাইন কৰা যিকোনো কাপোৰৰ সম্পৰ্কে আপোনালোকে যদি জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব হুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো ধন্যবাদ হয় আপোনাৰ কালেকশ্যন লৈ আহিছে আপুনি তাৰ সেই কালেকশ্যনখিনি চোৱাৰ আগতে আপোনাৰ পৰা জানিবলৈ বিচাৰিম অংকিতাৰ খাস নামেৰে আপোনাৰ বুটিক আপুনি 2004ত আৰম্ভ কৰিছিলে গতিকে সেই তেতিয়া আৰম্ভণিৰ সময়খিনি কেনেকুৱা আছিলে মনত কি ভাব লৈ আপুনি সেই অংকিতাৰ আৰম্ভণি কৰিছিলে সেই বিষয়ে জানিবলৈ বিচাৰিম অকণমান হয় মোৰ কাপোৰখিনি মানে মোৰ কাপোৰত খুব চখ আৰু মই খুব ভাল পাওঁ আমাৰ অসমীয়া মেখেলা চাদৰযোৰ মোৰ খুব ভাল লাগে আৰু সৰুৰ পৰা মানে ভাবিছিলোঁ এনেকুৱা এটা কাম কৰিম মানে যিটো মই নিজৰ ক্ৰিয়েটিভিটি মানে মই কৰিব পাৰোঁ সেইটো মই ভাবিছিলোঁ আৰু কাপোৰবিলাকৰ ক্ষেত্ৰত মটিভবিলাকৰ ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণৰ থিম লৈ পেলাই কাম কৰে যিহেতু আমি অসমীয়া মানুহ আমাৰ অসমীয়া মানুহৰ কাৰণেই মেখেলা চাদৰযোৰ সেইটো কাৰণে সদায় মই বিচাৰোঁ তাত মানে আমাৰ অসমীয়া যিটো চানেকি অসমীয়া শৈলীৰ চানেকিটো মই খুব মানে দিব বিচাৰোঁ আৰু যেতিয়া আপুনি আপোনাৰ কাপোৰ ডিজাইন কৰে তেতিয়া কি কি কৰা কথাত গুৰুত্ব দিয়ে ৰংটোৰ ওপৰত গুৰুত্ব দিওঁ আৰু ধৰক মই নিজেতো নিজৰ ফালৰ পৰা যিখিনি কৰোঁ তাৰোপৰি মোৰ অৰ্ডাৰবিলাক আহে তেওঁলোকৰ কাষ্টমাৰবিলাক চাই পেলাই তেওঁলোকৰ যিটো ধৰক কাৰ বৰণ কেনেকুৱা গাৰ বৰণটো কেনেকুৱা আৰু মানুহগৰাকী কেনেকুৱা তাৰ ওপৰত মই গুৰুত্ব দি পেলাই কাপোৰযোৰ বনাওঁ কাপোৰযোৰ বনাই হয় আমি আৰু কথা পাতিম আপোনাৰ সৈতে কাপোৰ এযোৰ প্ৰথমতে চাবলৈ বিচাৰিছিলোঁ কোনযোৰ কাপোৰ এতিয়া যিহেতু ৰাণী কালাৰটো খুব চলিছে সেইটো কাৰণে মই সেইটোৰে আৰম্ভ কৰিছোঁ এযোৰ ৰাণী কালাৰ কাপোৰ তাত এইটো অসমীয়া আমাৰ ডায়মণ্ড ডিজাইন বুলি কয় সেইটো আৰু এইটো সৰু কলকা কলকা তাত গুণা আৰু সূতাৰে মই কামটো কৰিছোঁ আৰু বৰ্ডাৰটো আপোনাৰ যিটো ছাইড বৰ্ডাৰ এইটো আপোনাৰ মানিলাৰে কৰিছোঁ সেইটো কলকা দি পেলাই কলকা দি পেলাই কৰিছোঁ আৰু মই মাজত কোনো ধৰণৰ ডিজাইন দিয়া নাই ছাইডটো ছাইডটো বনাই গৈছোঁ আৰু যিটো আপুনি কাষৰ যিটো ছাইডৰ যিটো পাৰিটো দিছে সেয়াও পাততে ব্যৱহাৰ কৰিছে পাততে ব্যৱহাৰ কৰা হৈছে আৰু কেনেকুৱা ধৰণৰ বা কেনেকুৱা কালাৰ কমপ্লেক্সনৰ কথা ভাবি পেলাই আপুনি এই কাপোৰযোৰ ডিজাইন কৰিছে এইযোৰ খুব বগা মানুহে পিন্ধিলেও ভাল লাগিব আৰু মিঠা বৰণৰ মানুহে পিন্ধিলেও ভাল লাগিব নিশ্চয় আৰু ইয়াৰ লগত মেখেলাখন কেনেকুৱা মেখেলাখন এখন চিম্পল হয় কলকা ডিজাইনে ব্যৱহাৰ কৰা হৈছে কলকা ডিজাইন আৰু তলৰ ফালে যেটো ডায়মন্ড কাটটো ডায়মন্ড বুলি কয় বৰফি কাটটো বৰফি কাটটো সেইটো ব্যৱহাৰ কৰা হৈছে আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা থাকিব ব্লাউজটো খুব হেভি হয় হাত দুটা এটো মানে কলকাটো ভৰাই দিছো আৰু হাতৰ মানে ব্লাউজৰ হাত দুটা নিশ্চয় গতিকে গোল্ডেন বা ব্লু আজিকালি কণ্ট্ৰাষ্ট কৰি পেলাই পিন্ধাও খুব ট্ৰেডিশ্যন আহিছে এটা মানে ট্ৰেণ্ড এটা আহিছে গতিকে যিকোনো কালাৰ ইয়াৰ লগত গোল্ডেন ব্লু বা পিংক যিকোনো ব্যৱহাৰ কৰিব পাৰে অঁ হয় ইয়াত গোল্ডেনটো কৰিব পাৰি আৰু কমলা ৰংটো ইয়াতে খুব যায় আৰু ৰাণী কালাৰত কমলা ৰংটো খুব যায় নিশ্চয় আৰু বিয়াৰ বতৰ আহিছে লাহেকে গতিকে বিয়াৰ বতৰত কেনেকুৱা ধৰণৰ কালাৰবিলাক কইনাৰ কাৰণে বা বিবাহখনত কইনাৰ লগতে বহুতো ব্যক্তি জড়িত হৈ থাকে গতিকে তেনেকুৱা ধৰণৰ ভনীয়েক হওক বায়েক হওক বা মাকৰ কাৰণে কেনেকুৱা ধৰণৰ কালাৰবিলাক এতিয়া ট্ৰেণ্ডত আছে সেই বিষয়ে এতিয়া কইনাৰ কাৰণেটো ৰঙা তাৰপিছত এইটো ৰাণী কালাৰ আৰু আজিকালি খুব কমলাটোও পিন্ধে কমলাটো খুব পিন্ধে আৰু কিছুমানে গ্ৰীনো পিন্ধে কিন্তু কমলা ৰাণী আৰু হেৰিটো মানে ৰঙাটো
খুব চলে আর কয়নার কারণে কয়নার কারণে কয়নার ভনীয়েক বা বায়েক বা তেওঁলোকে কেনেকুৱা ধৰণৰ ফাষ্টিং তেওঁলোকে দাঁত খেউজীয়া পাতল খেউজীয়া তাৰপৰা নীলা এইবিলাক সব পিন্ধিব পাৰে আৰু কিছুমানে খুব শকত হলে কলাটো পিন্ধিলে খুব ভাল লাগে শকত মানুহক মানে কলাটো পিন্ধিলে খিন দেখায় নিশ্চয় আৰু কালাৰ কমপ্লেকশ্যন লৈ পেলাই কালাৰ চিলেক্ট কৰা বা কাপোৰ এযোৰ চিলেক্ট কৰাৰ ওপৰত গুৰুত্ব থাকে নেকি থাকে থাকে ধৰক খুব খুব ক'লা হ'লে অকণমান কালাৰবিলাক অকণমান প্ৰব্লেম হয় সেইটো কাৰণে তেওঁলোকে মানে বেছি লাইট কালাৰটোও পিন্ধিব নালাগে আৰু খুব ডাৰ্ক কালাৰটোও পিন্ধিব নালাগে মধ্যমীয়া ৰংটো পিন্ধিলে মানে বহুত ভাল হয় আৰু নিশ্চয় ভাল দেখুৱাব আমি আৰু এযোৰ কাপোৰ চাবলৈ বিচাৰিম এইযোৰ এবাৰ কোনযোৰ দেখুৱাব এইযোৰ অকণমান কইনাই পিন্ধা কাপোৰৰ ষ্টাইল আৰু ইয়াতো দুটা কালাৰ ব্যৱহাৰ দুটা কালাৰ আছে ইয়াতে এটো কমলা কমলা আছে আৰু এটো ৰঙা আছে ইয়াতে মই কলাটো দিছোঁ কলা আৰু ৰাণী কমলা এনেকৈ মিক্স কৰি দিছোঁ কিন্তু কইনাই পিন্ধিলে কলাটো আমি নিদিওঁ কলাটো কইনাই ব্যৱহাৰ নকৰে সেইটো কাৰণে তেতিয়া নিদিওঁ আৰু এই বস্তুখিনিয়ে ধৰক কইনাই পিন্ধিলে বেছিকৈ দিওঁ আৰু কলাটো এভইড কৰি বাকী যিকোনো কালাৰ দিব পাৰি আৰু গোটেই কাপোৰযোৰতে তেতিয়া মটিভটো বেছিকৈ ব্যৱহাৰ কৰিব পাৰি বেছিকৈ ব্যৱহাৰ কৰোঁ ৰিচেপশ্যনৰ কাৰণে খুব সুন্দৰ সাজ এযোৰ নহয় জানো আৰু ইয়াৰ লগত মেখেলাখন কেনেকুৱা থাকিব মেখেলাখন নহয় এখন একেই ৰখা হৈছে আৰু ইয়াত কাম অকণমান বেছিকৈ কৰা আছে ইয়াত কাম অকণমান বেছিকৈ কৰা হৈছে আৰু এইখন অকণমান কমলা ৰংটো যিহেতু মই চাদৰটো আনিছোঁ ইয়াতে অকণমান লগাই দিছোঁ আৰু ইয়াৰ লগত ব্লাউজো নিশ্চয় তেনেকুৱাই থাকিব ব্লাউজটো হেভি থাকিব এই বস্তুখিনি গোটেই ব্লাউজত থাকিব সেই হিচাপে কাম কৰা হৈছে হয় এতিয়া পুনৰ আহোঁ কইনাৰ সাজযোৰলৈ যিহেতু বিবাহৰ বতৰ আহি আছে গতিকে কইনাৰ কাৰণে কইনাই পিন্ধা কেনেকুৱা কেনেকুৱা ধৰণৰ কামবিলাক বা কাপোৰ আপুনি ৰেডি কৰিছে কইনাই পিন্ধা আমাৰ যিটো অসমীয়া চানেকি হিংসা মগৰ এইবিলাকেই চলি থাকে আৰু আজিকালি বহুত ধৰণৰ ওলাইছে সেইবিলাকৰ ওপৰতে মডিফাই কৰি বস্তুটো বনোৱা হয় গতিকে তেনেকুৱা ধৰণৰ কৰিছে আৰু বিবাহৰ দিনা বিশেষকৈ বগা কাপোৰ এযোৰ ব্যৱহাৰ কৰা হয় বগাত কেনেকুৱা কেনেকুৱা ধৰণৰ মটিভবিলাকৰ কাম কৰিছে বগাত আমাৰতো মেইন ছেটটো সদায় বগাই হয় তাত সদায় হিংসা নহ'লে মগৰ নহ'লে যিটো মিৰি আমাৰ গছ বুলি কয় মিৰি গছ সেইটো ব্যৱহাৰ হয় গতিকে তেনেকুৱা ধৰণৰ ডিজাইনবিলাকৰ কাম কৰা হৈছে আৰু কইনাজনীয়ে কাপোৰযোৰ পিন্ধোতে কি কি কৰা কথাত গুৰুত্ব দিব লাগে বুলি আপুনি ভাবে এজ এ ডিজাইনাৰ কাপোৰযোৰ পিন্ধাৰ উপৰিও নিজৰ মেকআপটো চাব লাগে আৰু গহনাখিনি চাব লাগে কাপোৰযোৰৰ ডিজাইন অনুযায়ী গহনাটো ল'ব লাগে কাপোৰযোৰ যদি খুব হেভি হয় তেতিয়াহ'লে গহনাটো লাইট পিন্ধিলেও হয় মানে এনেকুৱা গতিকে মেকআপটো খুব ব্ৰাইট কৰিব লাগে কালাৰটো চাই পেলাই কাপোৰৰ কালাৰটো চাই পেলাই ব্ৰাইট হ'ব লাগে আৰু নিশ্চয় আৰু এতিয়া খুব ট্ৰেণ্ডত আহিছে শাৰীয়ে হওক বা চাদৰ মেখেলাই হওক চাদৰ মেখেলা একেবাৰে চিম্পলত ৰাখি পেলাই মটিভ বেছিকৈ ব্যৱহাৰ নকৰি উকা ৰাখি পেলাই ব্লাউজত বেছিকৈ কাম কৰা ট্ৰেডিশ্যন আহিছে খুব ট্ৰেণ্ড এটা আহিছে গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'ব এইটো খুব ভাল লাগে চিম্পুলত এইটো খুব ধুনীয়া লাগে আৰু চবকেই ভাল লাগে চব মানে গোটেই চব এইজত মানে এইটো বস্তু খাপ খুৱায় আৰু আগৰ পুৰণা কাপোৰবোৰো মানে তেনেকুৱা টাইপেই আছিলে মানে খুব মেখেলা চাদৰবিলাকত খুব কম কাম কৰা হয় আৰু মানে ব্লাউজটো মানে হেভি হয় তেনেকুৱা আছিলে আৰু সেই বস্তুটো সদায় চলি থাকে মানে ভাল লাগে সেইটো সদায় চলি থাকে সেইটো বস্তু আৰু সেইটো সঁচাকৈ খুব ধুনীয়া আৰু গতিকে আউট অফ ফেশ্বন হৈ যোৱা নাই সেইটো গতিকে উকাকে চাদৰখন ৰাখি পেলাই বা মেখেলাখন হেভি কৰি পেলাই আৰু কেতিয়াবা এনেকুৱাও ভাল লাগে একদম চিম্পুল মেখেলা চাদৰত একদম চিম্পুল কামটো কৰি পেলাই ব্লাউজটো খুব মানে ডাৰ্ক কালাৰত কালাৰটো সদায় মানে মিক্স কৰি পেলাই ডাৰ্ক কালাৰত ব্লাউজটো যদি হেভি বনাই দিয়ে তেতিয়াও ভাল লাগে খুব ভাল লাগে কণ্ট্ৰাষ্ট আৰু কণ্ট্ৰাষ্ট যিটো
হেতু করিলেও ভাল লাগে কাপুজুর লাইট হলে ব্লাউজ টু ডার্ক কালার কৰি পেলাই হেভি ওয়ার্ক করিলে খুব ভাল লাগে নিশ্চয় ধুনিয়া দেখাবো এটা হ যে সকল সোয়ালি বা সাধারণতে তেনেকে সোয়ালি বিলাকে সাদর মেখলা পিনহা ন হয় গটিকে বিয়া বা তেনক ফেস্টিভেল সিজনাল সাদর মেখলা বা হাড়ি পিনহে গটিকে তেওলুকে কেনুকা ধরনে আরম্ভনিটো কেনেকে করিলে ভাল হয় সাদর মেখলা এজুর পিনহুতে নিশ্চয় যেতি যেহেতু তেওলুকৰ অভ্যাসটো না থাকে গটিকে সেই ক্ষেত্রত হেভি কাপুর এজুর ললে নিশ্চয় অশান্তি পাব গটিকে সেই ক্ষেত্রত তেওলুকে কেনেকে ধরনে কাপুর সিলেক্ট করব লাগে প্রথম যেতিয়া মেখলা সাদর এজুর স্টার্ট করে তেতিয়া সিম্পল কাপড় এজোরে মানে মই ভাবো আৰু আৰম্ভণিটো তেনেকে কৰিব লাগে যেহেতু কাপড় এজোর মেখলা চাদৰ এজোর আমাৰ সামৰিবলৈ অকমান দিগদাৰি হয় হেভি কাপড় এজোর সেইটো কাৰণে মাকেইটো পিন্ধাই দিব লাগে মানে মাকেই পিন্ধাব সেইটো কাৰণে মেখলা চাদৰ এজোর সিম্পল পিন্ধিব লাগে কালারটো নিজক চাই পেলাই কালারটো লব লাগে আৰু কাপড়জোর সিম্পল হ'ব লাগে সিম্পল কাপড় পিন্ধি পেলাই মানে স্টার্ট কৰিব লাগে নিশ্চয় আৰু যদি শাড়ীৰ কথা ভাবে তেনেহলে শাড়ী শাড়ীখনো তেনেকে সিম্পল পিন্ধিলে ভাল লাগে আৰু সদায় নিজৰ হাইটটো চাব লাগে কাপোৰ পিন্ধোতে শাড়ী এখন বহুত ডাঙৰ হয় আমাৰ মেখেলা চাদৰতকৈ বহুতখিনি ডাঙৰ হয় ডাঙৰ দীঘল হয় গতিকে শাড়ীখন পিন্ধোতে সদায় মানে কম কামৰ ব্রাইট কালার এনেকে পিন্ধিব লাগে নিশ্চয় আরম্ভণিটো খুব সহজ হব তেতিয়া আৰু পিছলে তেনেকে অভ্যাসটো হৈ থাকিলে পিছলে হেভি পিন্ধিব পাৰিব আমাৰ সন্মুখত কাপোৰ আৰু বহুতো আছে আমি সাম হেবিলা কিন্তু তাৰ আগতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এখিনিতে সময় হৈছে সমূহ বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অংকিতা চৌধুৰী মহন্তৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি টিপছ লৈ আছিলোঁ আপোনাৰ পৰা এতিয়া পুনৰ এযোৰ কাপোৰ চাবলৈ বিচাৰিছোঁ এইবাৰ কোনযোৰ কাপোৰ চাওঁ মই ক'লা কাপোৰ এযোৰে দেখুৱাইছোঁ কোলাটো সকলো ধৰণৰ বডি ষ্ট্ৰাকচাৰৰ লগত শ্বুট কৰে নহয় জানো শকত হওক ক্ষীণ হওক সকলোকে ভাল দেখুৱাই ক'লাৰ ৰংটোৱে নতুন ডিজাইন এইটো মই এবাৰ উলিয়াইছোঁ পখিলাটোৰ নিচিনাও লাগে এইটো তাত মই গুণা আৰু ৰাণী আৰু পেৰট গ্ৰীণটোৰে কাম কৰাইছোঁ গতিকে তিনিটা ৰং আৰু ব্যৱহাৰ কৰা হৈছে ইয়াতে আৰু কলাটো আছে আৰু তাৰ লগত ব্যৱহাৰ ওপৰৰ ফালে আপুনি মটিভটো একেবাৰে সৰুকে ৰাখিছে কাম কৰিছে গুণাৰ কাম কৰা হৈছে লগতে সূতাৰ কাম কৰা হৈছে গুণা সূতাৰ কাম কৰা হৈছে যিহেতু মই আচলটো ডাঙৰ মটিভটো মই দিছোঁ সেইটো কাৰণে মই মাজত সৰু সৰু মটিভেৰে মই কামটো কৰাইছোঁ আৰু কালাৰ কম্বিনেশ্যনো তেনেকৈ ৰখা হৈছে ইয়াৰ লগত মেখেলাখন কেনেকুৱা ৰাখিছে মেখেলাখন একেটা ডিজাইনে ব্যৱহাৰ কৰা হৈছে ডাঙৰ মটিভটো আপোনাৰ দিছোঁ গতিকে দীঘলীয়াকৈ ৰখা হৈছে একেটা মটিভে এইটো মানে চাপৰ মানুহে পিন্ধিলেও ভাল লাগিব ভাল লাগিব ওখ দেখুৱাব আৰু সকল ছোৱালী বা সকল মহিলা এগৰাকীয়ে পিন্ধিলে ভাল লাগিব খিন খিন লাগিব অকণমান ভাল লাগিব আৰু ইয়াৰ লগত কলাটো মানে সবকে ভাল লাগে আৰু আৰু ব্লাউজ কেনেকুৱা ৰখা হৈছে ইয়াৰ লগত ব্লাউজটো হেভি হেভি এইটো মানে হাতত লগাই দিছোঁ এইটো গোটেই মটিভটো হাতত আছে গতিকে তেনেকৈ কৰা হৈছে হয় এতিয়া চাদৰ মেখেলা বা শাড়ীৰ লগতে আপুনি আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক বা কামবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ কৰোঁ মই আৰু চেলোৱাৰ বনাওঁ কুৰ্তা বনাওঁ সেইবিলাক মানে পিচবিলাক বনাই দিওঁ আৰু কাৰোবাক লাগিলে মই বনায়ো দিওঁ মানে গতিকে চেলোৱাৰ কামিজৰ ক্ষেত্ৰত এতিয়া কেনেকুৱা কেনেকুৱা ধৰণৰ ষ্টাইলবিলাক বা কেনেকুৱা ধৰণৰ ডিজাইনবিলাক এতিয়া ট্ৰেণ্ডত আছে জানিবলৈ বিচাৰিম অকণমান চেলোৱাৰ আনাৰকলিটোতো চলে আৰু আৰু খুব ভাল দেখি মই নিজেও বনাইছোঁ পাটত ব্লেকৰ ওপৰত বনাইছোঁ তেনেকৈ পাটৰ কাপোৰত আমাৰ গুণাৰ কামেৰে অসমীয়া মানে মটিভটো লৈ পেলাই মই বনাইছোঁ খুবেই ধুনীয়া লাগিছে আৰু মই ভাবোঁ পিন্ধিলেও চবেই পিন্ধিলেও ভাল লাগিব আমি যিহেতু বাহিৰৰ বস্তু এটা পিন্ধোঁ আমাৰ অসমীয়া নিজৰ বস্তুখিনিৰে চেলোৱাৰ এযোৰ বনাই পিন্ধিলে খুব ভাল দেখিব বুলি মই ভাবোঁ নিশ্চয় আৰু আমাৰ ট্ৰেডিশ্যনেল যিটো বস্তু নহয় জানো পাটৰ কাপোৰ বা মুগাৰ কাপোৰ সেইবিলাক আমাৰ ট্ৰেডিশ্যনেল বস্তু গতিকে সেইখিনি যদি আমি চেলোৱাৰ কামিজতো ব্যৱহাৰ কৰোঁ নিশ্চয় খুব সুন্দৰ হ'ব মই বনাইছোঁ মই পাট মুগাত বনাইছোঁ
আৰু টছত বনাইছো খুব মানে মানুহৰ খুব প্ৰশংসা পাইছো নিশ্চয় আৰু ৰেঞ্জ বিলাক কেনেকুৱা হয় সালৱাৰ কামিজৰ পিস বিলাকৰ কেনেকুৱা ৰেঞ্জ যেতিয়া আমাৰ মুগাটো বহুত দাম গতিকে মুগাৰ অকমান দামটো হয় আৰু টছৰ বনালে আপোনাৰ 6000 7000 তেনেকুৱা আৰু আমাৰ প্ৰত্যেকগৰাকী মহিলাৰে ৱৰ্ডৰবত বিয়াৰ পিছত কেজৰমান কাপোৰ থাকে পাটৰ কাপোৰ মুগাৰ কাপোৰ আৰু হেয়া কেবছৰমান পিছত অকণমান আউটডেটেড হৈ যায় ডিজাইনবিলাক আউটডেটেড হৈ যায় গতিকে সেইবিলাকৰ সৈতে কিবা নতুন ক্ৰিয়েটিভ কিবা কৰিব পাৰি নেকি পাৰি মেখেলাখন থাকিলে মেখেলাখন কাপোৰযোৰ আনিলে ধৰক মেখেলাখন ভাল হৈ আছে চাদৰখন বেয়া হৈ গৈছে তেতিয়া মই সেই তেনেকৈও বনাইছো মই মেখেলাখন আনি দিলে মই তেনেকুৱাকে মই মিলাই মেলি চাদৰ বনাই দিওঁ বা তাৰ পৰা সালৱাৰ কামিজ বা তেনেকুৱা ধৰণৰ বনাব পাৰি সালৱাৰ কামিজটো বনাব পাৰি চাদৰখনৰ পৰা সালৱাৰ কামিজটো বনাব পাৰি আৰু মেখেলা চাদৰ কৰিও পিন্ধিব পাৰি ধৰক মানে মেখেলাখন আনিলে মই চাদৰখন তেনেকৈ বনাই দিছোঁ চাদৰখন দিলে মই সেইটো বস্তুৱে কেনেকৈ কাষ্টমাৰে কেনেকৈ বিচাৰে তেনেকৈ মই বনাই দিওঁ নিশ্চয় চাদৰখন যদি নতুন হৈ আছে তেনেহ'লে মেখেলাখন বা ব্লাউজ অকণমান বেলেগ এটা ডিজাইন বেলেগ এটা কৰি পেলাই তেনেকৈ মই তেনেকৈ বনাব পাৰি গতিকে অপশ্যন হাতত থাকে এনেই আমি থৈ দিবলগীয়া নহয় সাধাৰণতে তেনেকুৱা হয় মহিলাসকলৰ যে কি কৰিম এতিয়া কাপোৰযোৰটো কামত নাহে গতিকে কাষ্টমাইজ কৰি পেলাইও পিন্ধিব পৰা যায় নিশ্চয় এতিয়া পুনৰ কাপোৰযোৰ চাম কোনযোৰ দেখুৱাব এইটো কেঁচাপাত কেঁচাপাতৰ মই ঘৰত নিজে ডাই কৰা কেঁচাপাত এইটো ৰাণী কালাৰ আৰু মই ইয়াতে যিটো আঁচোল আছে আঁচোলত মই সেউজীয়া ৰংটো পাতল সেউজীয়া ৰংটো মই ইয়াতে লগাইছোঁ এইটো পাতৰ তলৰখিনি পাতৰ ওপৰখিনি কেঁচাপাতৰ মাজৰটো কেঁচাপাত কেঁচাপাত এইটো একেবাৰে আমাৰ অসমীয়া ডিজাইন এইটো ৰাজমুকুট বুলি কয় একেবাৰে অসমীয়া ডিজাইন আৰু নিশ্চয় ইয়াৰ লগৰ মেখেলাখনো একে ৰখা আছে এখন কন্ট্ৰাষ্ট হয় এইটো গ্ৰীণত ৰখা হৈছে হয় পাতল সেউজীয়া যিটো পেৰট গ্ৰীণ খুব ধুনীয়া কাপোৰ এযোৰ আৰু কেঁচাপাতৰ হ'লে অকণমান পিন্ধিবলৈও সহজ হয় লাইট ৱেইট হয় আমি আৰু কথা পাতিম আৰু কাপোৰ চাম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ অংকিতা চৌধুৰী মহন্তৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু আমি মহিলাসকলৰ সাজপাৰৰ বিষয়ে কথা পাতিয়ে আছোঁ লগতে পুৰুষৰ কাপোৰো আপুনি ডিজাইন কৰে পুৰুষৰ কেনেকুৱা কেনেকুৱা ধৰণৰ কাপোৰবিলাক আপুনি ডিজাইন কৰে বনায় সেই বিষয়ে জানিবলৈ বিচাৰিম হয় মই পুৰুষৰ খুব বেছি বনোৱা নাই খুব কমেই বনাইছোঁ কিন্তু পাট পাট মুগা পাটত পাটৰ পাটৰ হেৰিবিলাক বনাওঁ মই কুৰ্তাবিলাক বনাওঁ যিটো পাঞ্জাবী পিন্ধে সেইটো বনাওঁ সৰু সৰু বুটা কিছুমান দি পেলাই বৰ্ডাৰটো দি পেলাই তেনেকৈ বনাওঁ আৰু মই ৰিচেণ্ট এটা বনাইছোঁ মানে ৱেষ্ট কোট এটা বনাইছোঁ মুগাৰ পাট মুগাৰ তাত গড় ডিজাইনটো দি পেলাই বনাইছোঁ নিশ্চয় আমি কথা পাতিম সেই বিষয়ে ডিজাইনটোৰ বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে ঘৰতো বিয়া দুই এখন আছে গতিকে শ্বেৰৱানী জাতীয় এনেকুৱা মুগা বা এনেকুৱা পাটৰ কিবা নেকি বাইদেউৱে কৰা নিশ্চয় কেনেদৰে যোগাযোগ কৰিম হয় নিশ্চয় জনাব এই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে হয় গতিকে এৱেৰনেছটো আহিছে এতিয়া পুৰুষসকলেও আমাৰ ট্ৰেডিশ্যনেল কাপোৰখিনি বিচাৰে পাটত বা মুগাত গতিকে বজাৰত গৈ শ্বেৰৱানী এনেই ফেঞ্চি শ্বেৰৱানী কিনি নানি যদি আমি পাটতে বা মুগাতে যদি তেনেকুৱা কাম কৰোঁ আপোনাৰ পৰা কৰিব পৰা সুবিধা হ'ব নেকি হ'ব মই মোৰ তালৈ যাব লাগিব মোৰ এড্ৰেছটো হ'ল গীতানগৰ জুৰোড গীতানগৰ মন্দিৰ পথ হাউচ নম্বৰ 31 তালে আহিলে হ'ল তেখেতক কেনেকুৱা লাগে মোক ক'লে মই বনাই দিম নিশ্চয় বনাই দিব পৰা যাব গতিকে শ্বেৰৱানী কেনেকুৱা কেনেকুৱা ধৰণৰ আপুনি বনাইছে বা বনোৱাৰ প্লেনিং আছে
মোৰ বনোৱা প্লেনিং আছে মই বনোৱা নাই কিন্তু মই মানে পাঞ্জাবী যেটো কাপোৰ হেতু মই বনাইছো এতিয়া মই ভাবিছো মানে শেরবানি যেটো আমাৰ জাপি জাপি আধুল পেপা এই মোটিফটো লৈ পেলে মই বনাম মানে গতিকে অতি সোনকালে আমাৰ দৰ্শকসকলে বা কাস্টমাৰৰ কাৰণে এভেলেবল হ'ব নহয় জানো গতিকে আপোনাৰ মানে দৰাৰ কাৰণে আৰু স্পেশালি মই দৰাৰ ড্ৰেছটো মই বনাম গতিকে থিম লৈ পেলাই দৰা আৰু চেলেং বনাওঁৱে মই চেলেং কুৰ্তা ধুতি গামোচালৈকে মই বনাওঁ গতিকে চিন্তাৰ কোনো কাৰণ নাই আপোনাৰ ওচৰলৈ আহিলে হ'ল আমি পুনৰ এযোৰ কাপোৰ চাবলৈ বিচাৰিম এইবাৰ কোনযোৰ দেখুৱাব খুব চিম্পল মই কমলা কাপোৰ এযোৰ দেখুৱাইছোঁ কেঁচা পাটত এইটোও কেঁচা পাটত কেঁচা পাটত খুব ধুনীয়া মৰম লগা কালাৰ হয় এইটো কেঁচা পাট কমলা ৰং আৰু এইটো ৰাণী তাত বেলেগ কালাৰ নিদি পেলাই মই গুণা আৰু কমলাৰে কৰিছোঁ কমলাৰ ওপৰত মানে ডাঠ কমলাৰ ওপৰত পাতল কমলাটো দি পেলাই কাম কৰিছোঁ আৰু বেছিকৈ মটিফটো ব্যৱহাৰ কৰা হোৱা নাই মাজৰ অংশখিনিত নহয় জানো মানে কিছুমানে খুব চিম্পল কাপোৰবিলাকো বিচাৰেতো আৰু ভাল লাগে আজিকালি মানে চিম্পল কাপোৰবিলাক খুব ট্ৰেণ্ডত আহিছে ট্ৰেণ্ডত আহিছে অকণমান কম হয় আৰু ব্লাউজটো খুব হেভি হ'ব এই গোটেইখিনি কাম মই গোটেই ব্লাউজতে দিম খুব ধুনীয়া এযোৰ কাপোৰ আৰু এনেকুৱা ধৰণৰ কাপোৰৰ ৰেঞ্জবিলাক কেনেকুৱা হয় এইটো হ'ল 8000 খুব ধুনীয়া কালেকশ্যন আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা জনালে আৰু লগতে আপোনাৰ কালেকশ্যনখিনিও দেখুৱালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা বহুতো ফেশ্বন ৰিলেটেড টিপছ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব কাইলৈ এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনি এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেশ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্যাম্পু লিয়া আগৰবত্তি শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন টিভিএছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়ৰ আগৰবত্তি